অসম চুক্তিৰ ছয় নং দফাটোৱেই হৈছে অসম চুক্তিৰ আত্মাস্বৰূপ বুলি কোৱা হৈছে আৰু এই ছয় নং দফাটো কাৰ্যকৰীকৰণৰ বাবে বিগত সময়ছোৱাতেই কেন্দ্ৰীয় চৰকাৰে বিপ্লৱ শৰ্মাৰ ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিছিলে আৰু সেই বিপ্লৱ শৰ্মাৰ কমিটিৰ প্ৰতিবেদন কাৰ্যকৰীকৰণ কৰা হোৱা নাছিলে বিগত বহুদিন ধৰি কিন্তু কালি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আচুৰ কেন্দ্ৰীয় নেতৃত্বৰ সৈতে এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হয় আৰু দুহেজাৰ পঁচিছ চনৰ এপ্ৰিলৰ মাহৰ ভিতৰত সেই প্ৰতিবেদন তাৰে পৰামৰ্শসমূহ কাৰ্যকৰীকৰণৰ বাবে পদক্ষেপ ল'ব বুলি ঘোষণা কৰিছে আৰু এটা উল্লেখযোগ্য দিশ হ'ল যে এই যি পৰামৰ্শ আছে তাৰ ভিতৰত চল্লিছটা পৰামৰ্শ ৰাজ্য চৰকাৰে ইয়াৰে ইয়াৰে বাৰটা পৰামৰ্শ কেন্দ্ৰীয় ৰাজ্য চৰকাৰে উমৈহতীয়াভাৱে আৰু পোন্ধৰটা পৰামৰ্শক কেন্দ্ৰীয় চৰকাৰে আচলতে কাৰ্যকৰী কৰিবলৈ সেই পৰামৰ্শ আগবঢ়াইছিলে বিপ্লৱ সমাৰ কমিটিৰ প্ৰতিবেদনত আৰু বৰ্তমান ইয়াকে লৈ বহু তিক্ৰিয়া প্ৰতিক্ৰিয়া দেখা গৈছে যে যিহেতু অসমীয়া সংজ্ঞাৰ কথা আছে উল্লেখ কৰা হৈছে যে ঊনৈছশ একাৱন্ন চনৰ বা তাতোতকৈ আগৰ পৰা যিসকল অসমত বসবাস কৰি আছে সেইসকলক অসমীয়া হিচাপেও ধৰা হৈছে ইয়াৰ উপৰিও বহু দিশ আছে আশী শতাংশ অসমীয়া চা অসমীয়াৰ কাৰণে আশী শতাংশ চাকৰি সংৰক্ষণৰ ব্যৱস্থা আছে সেইদৰে বিধানসভাত আশী শতাংশ আসন সংৰক্ষণৰ ক কথা আছে এ বহু দিশ আছে যিবিলাক দুহেজাৰ পঁচিছ চনৰ এপ্ৰিলৰ ভিতৰত কাৰ্যকৰীকৰণ কৰণৰ বাবে তেওঁলোকে ব্যৱস্থা ল'ব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে আৰু এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিছে পি চি জিৰ সদস্য তথা জাতীয় দলৰ কাৰ্যকৰী সভাপতি দিগন্ত কোৰে মই তেওঁ ভাষ্য ল'ম হয় কি ক'ব এই কালি যিখন আছো আৰু চৰকাৰৰ মাজত যিটো হ'ল তাক আমি আদৰণি জনাইছো কিন্তু কথাটো হ'ল কি চল্লিছ বছৰ লাগিলে অসম চুক্তি আজি চল্লিশ বছৰ হ'ল ঊনৈশ চনতে বিপ্লৱ শৰ্মা ডাঙৰীয়াৰ প্ৰতিবেদন দাখিল কৰিলে আজিলৈকে কিন্তু কোনো সিদ্ধান্ত লোৱা নহ'ল এতিয়া এইটো সিদ্ধান্তই লৈছে কাৰ্যকৰী কেতিয়া হ'ব ইয়াৰ ওপৰত কিন্তু প্ৰশ্ন উদক্ষীণ এতিয়াও আছে যদি কাইলৈ তেওঁলোকে সম্পূৰ্ণ কাৰ্যকৰী কৰে তেতিয়াহ'লে কিন্তু আমি হিমন্ত বিশ্ব শৰ্মাক নিশ্চয় ধন্যবাদ জনাম কিন্তু এই ক্ষেত্ৰত যাতে অকল ৰাজনীতি মানে ভূতৰ ৰাজনীতি হৈ নাথাকে গোটেই বিষয়টো সেই ক্ষেত্ৰত কিন্তু অসমৰ ৰাইজে কিন্তু সতৰ্ক দৃষ্টি ৰাখিব এতিয়া কথা হ'ল কি এতিয়া কথা হ'ল কি বিপ্লৱ শৰ্মাৰ যিটো প্ৰতিবেদন সকলোখিনিয়ে ঠিকে আছে এতিয়া আমিও কওঁ যে অসমৰ ভৱিষ্যতৰ সু সুনিশ্চিত কৰিবলৈ হ'লে প্ৰথম কথা ইনাৰ লাইন দ্বিতীয় কথা মাটি কি কয় যিখন খিলঞ্জীয়াৰ মাটি খিলঞ্জীয়াৰ হাতত থাকিব লাগিব আৰু তৃতীয় হ'ল কি ছিট ৰিজাৰ্ভেশ্যন এই তিনিটাই মেইন আৰু সেইকেইটা গোটেইকেইটা কথা বিপ্লৱ শৰ্মাৰ এৰিয়াত আছে যদিও আন আনকি কিছুমান বিষয় আছে কিন্তু গোটেইখিনি ভিতৰতে মানে কি কয় কেন্দ্ৰীয় চৰকাৰৰ মূল কথা কেন্দ্ৰীয় চৰকাৰে কিমান দূৰ তেওঁলোকে কৰিব পাৰিব এইটো আমাৰ ওচৰত এতিয়া সন্দেহজনক হৈ আছে কাৰণ কেন্দ্ৰীয় চৰকাৰে যি ৰু থ্ৰী ছেভেণ্টিৰ কথা ক'লে বি এইটো হ'ল কি এমেণ্ডমেণ্টৰ কথা আছে এইটো যিখন তিনিটা দেশ চলাব তিনিখন লিষ্ট আছে ভাৰতীয় সংবিধানত সেইখন সেইখনৰ কথা কিন্তু নাগালেণ্ডৰ মণিপুৰ ইত্যাদি ইত্যাদি থ্ৰী ছেভেণ্টি ওৱানৰ যদি কৰিলে হয় তেতিয়াহ'লে বেলেগ কথা আছিল আৰু দ্বিতীয় কথাটো হ'ল কি দ্বিতীয় কথাটো হ'ল কি অসম চৰকাৰে অসম চৰকাৰৰ হাতত আছে লেণ্ড লেংগুৱেজ কালচাৰ এই এইকেইটা কিন্তু অসম চৰকাৰৰ হাতত আছে তেওঁলোকে কৰিব পাৰে সেইকেইটা কথা তেওঁলোকে সোনকালে কৰি দেখুৱাওক তাৰপিছত বাকী চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বাকী তেওঁলোকে সকলোৱে মিলি এইযোৰ হেঁচা প্ৰয়োগ কৰক আৰু চেণ্ট্ৰেলে এতিয়া ধৰক এই বৰ্তমান অৱস্থাত তেওঁলোকে এখন মানে কি কয় কোৱালিচন চৰকাৰ চলাই আছে গতিকে তেওঁলোকে এমেণ্ডমেণ্ট কৰিবলৈ কিমান দূৰ তেওঁলোকে তেওঁলোকৰ কাৰণে সহজ হ'ব এইটো কিন্তু প্ৰশ্নমোদক চিন ৰৈ যাব আলোচনা হৈছে বৰ্তমানলৈকে ইতিবাচক কিন্তু আমি আগৰবোৰ যিবোৰ দেখিছোঁ এই তাৰ পৰা আমাৰ বৰ মানে বৰ বেছি আশা কৰিলোঁ বৰ এটা মানে কি কয় সঠিক নহ'ব যেন ভাবিছোঁ কি পৰা ন পৰামৰ্শটো যিটো তেওঁলোকে যিটো কৈছে যে আমি অসমীয়া অসমীয়া লাগেই যদিও নাইনটিন ফিফটি ওৱানৰ ক্ষেত্ৰত অহা আগতে অহা সকলোকে অসমীয়া বুলি ধৰা হৈছে তাত আমাৰ অকণমান যদি দুমুজাত আছে তথাপিও আমি বৰ্তমান পৰিৱেশৰ স্বাৰ্থত কমপ্লিকেটেড হেৰিয়াৰ কাৰণে আমি হয়তো মানি ল'ব পাৰোঁ সেইটো বাৰু ঠিকে আছে আৰু যিটো চিট ৰিজাৰ্ভেশ্যনৰ কথা কৈছে সেইটো ৱেল এণ্ড গুড সেইটো ভাল কথা আৰু লগতে কি কয় মাটি সংৰক্ষণৰ ক্ষেত্ৰত সেইটো কিন্তু ভাল কথা সেইটো সম্পূৰ্ণ ৰাজ্য চৰকাৰৰ এতিয়াৰ ওপৰত আছে হয় আছিলে দিগন্ত কোঁৱৰ তেখেতে আদৰণি জনাইছে কিন্তু তাতো প্ৰশ্নবোধক আছে বুলি তেওঁ সন্দেহ প্ৰকাশ কৰিছে কাৰণ কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত কেৱল ৰাজ্য চৰকাৰে ব্যৱস্থা ল'লেই নহ'ব কেন্দ্ৰীয় চৰকাৰে যিবিলাক পৰামৰ্শ যি পোন্ধৰটা পৰামৰ্শ তেওঁ কাৰ্যকৰীকৰণ কৰিব লাগে সেইকেইটাও যাতে সঠিকভাৱে কাৰ্যকৰীকৰণ হয় তাৰ বাবেও তেওঁ দাবী জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে ষ্ট'ৰতো পাব এই নিউজ এপ